নমস্কার এই মুহূর্ত বলে উলাইছো জনহাদৰৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 15 জুলাই অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন পৰা কেবাটাও গুরুত্বপূর্ণ খবর যুগত করা হৈছে এই মুহূর্তে জানাই আস আমার প্রথমটা খুবই গুরুত্বপূর্ণ খবর আজির আমার প্রথমটা খুবই গুরুত্বপূর্ণ খবর হয়েছে দুই হাজার তেইশ বাই চৌব্বিশ জিও ইন পি এম এ ওয়াই এখন ডাঙৰ খবৰ অসম একে গড়ৰ বাবে এটা ডাঙৰ ঘোষণা কৰিছে কিয়নো অসম একেলগে মুঠ তিনি লাখ সাত হাজাৰ আঠশ চৈধ্যটা গড়ৰ গৃহ প্ৰৱেশ কৰি অভিলেখ সৃষ্টি আৰু তাৰে বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা চৰকাৰী গড়ৰ তৰফৰ পৰা ডাঙৰকৈ ঘোষণা কৰিছে কি ঘোষণা কৰিছে আৰু এই মন্তব্যটো আপোনালোকে সম্পূৰ্ণকৈ সুৰাবলৈ যত্ন কৰিছে ইয়াতে সম্পূৰ্ণকে দি আছে আপোনালোকে চাই লওক আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰাংগণৰ পৰা প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত তিনি লাখৰো অধিক হিতাধিকাৰী গৃহ প্ৰৱেশ অনুষ্ঠানৰ শুভাৰম্ভণি কৰে বুলি মন্তব্য কৰিছে তিনি লাখ চৰকাৰী ঘৰ কমপ্লিট হৈছে আৰু কমপ্লিট হোৱাৰ কাৰণে নতুনকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰাংগণৰ ওচৰতে আহি নতুন করে বাখন করেছে আর তার কি কি কোয়া হয়েছে সম্পর্ণ শেষ লকে চাই থাকি ইয়ার পিছতে সমগ্র প্ৰতিখন জিলা উন্নয়ন খণ্ড তথা পঞ্চায়েতের মাননীয় সংবাদ মন্ত্রী বিধায়ক আৰু জেলা পরিষদর সভাপতি সভানেত্রী আর সদস্য সদস্যসকলৰ পঞ্চায়েত তথা আঞ্চলিক পঞ্চায়তৰ সভাপতি সভানেত্রী সকলে আদি করে বিশিষ্ট ব্যক্তি সকলে নিজ নিজ স্থানত এই অনুষ্ঠানের শুভ উদ্বোধন করে আর এই শুভখনত বিভাগীয় মন্ত্রী হিসাবে হিতাধিকারী সকল মই আন্তরিক শুভেচ্ছা জনার মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডরিয়াক আশীর্বাদ আর মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া এখন কৃতজ্ঞতা পত্র জ্ঞাপন করেছে আর তার এই সফলতা লাভ করার ক্ষেত্র লগতে পঞ্চায়েত আর গ্রাম উন্নয়নের বিভাগের সম্পূৰ্ণ বিষয়া কৰ্মচাৰীক মই অশেষ ধন্যবাদ জনাইছোঁ বুলি মন্তব্য কৰিছে তাৰপিছত আজি এই অনুষ্ঠানটোত মোৰ সৈতে অসম বিধায়কৰ সন্মানীয় অধ্যক্ষ শ্ৰীযুত বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আৰু মাননীয় সংসদ শ্ৰীযুত কুইন ঔজা ডাঙৰীয়ানী অসম চৰকাৰৰ মুখ্য সচিব এই মুহূৰ্তত অসমবাসী ৰাজনৈছে ডাঙৰ খবৰ কিয়নো যে সকলো ব্যক্তিয়ে চৰকাৰী ঘৰৰ টকাটো পাইছিলে তিনি লাখ চৰকাৰী ঘৰ অলৰেডি কমপ্লিট হৈছে তিনি লাখ চৰকাৰী ঘৰ তাৰে বাবে এখন নতুনকৈ আপডেট আহিছে আৰু যিসকল ব্যক্তিয়ে এতিয়ালৈকে পি এম ই ৱাই অথবা জিঅ'টেক চৰকাৰী ঘৰ টকাটো পোৱা নাই অতি শীঘ্ৰেই কিন্তু চৰকাৰে প্ৰদান কৰিব বুলি সেয়াও এটা ডাঙৰ আপডেট মুকলি কৰিছে নেক্সট ভিডিঅ'ত আপোনালোকক নিশ্চয় দেখাম তাৰপিছত আৰু যিসকল ব্যক্তিয়ে ভাবিছে এতিয়ালৈকে চৰকাৰী গড় দুহেজাৰ আঠৰ লিষ্টত যিসকল ব্যক্তিৰ নাম আছে সেইসকল ব্যক্তি কিন্তু দুহেজাৰ চৌব্বিছ চনৰ আগতে সকলোৰে গড়টো কমপ্লিট হৈ যাব তাৰপিছত জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে আন এটা ডাঙৰ খবৰ ৰন্ধন গেছৰ ধন দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অনদায়ৰ জৰিয়তে চৰকাৰে দিব এই ধন ৰন্ধন গেছ ক্ৰয় কৰাৰ বাবে অতিৰিক্ত দুইশ টকাকৈ দিব চৰকাৰে মুঠ এক হাজাৰ চাৰিশ পঞ্চাছ টকা হ'ব অনাদায়ৰ ধন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এয়া এক ডাঙৰ মন্তব্য দহ ছেপ্টেম্বৰৰ পৰা সাত লাখ মহিলাই নতুনকৈ পাব অৰুণোদয় আঁচনি আৰু এই বছৰত সাতাইছ লাখলৈ বৃদ্ধি হ'ব অৰুণোদয়ৰ লাভ কৰা মহিলাৰ সংখ্যা আৰু অহা বছৰত নতুনকৈ লাভ কৰিব পাৰিব আৰু অৰুণোদয় আঁচনি যিখন সম্পৰ্কে চাওক অহা বছৰলৈ পঁয়ত্ৰিছ লাখলৈ বৃদ্ধি হ'ব অৰুণোদয় লাভ কৰা মহিলাৰ সংখ্যা তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আন এটা ডাঙৰ খবৰ কিয়নো গগৈ ৰাজনীতি নহয় এইবাৰ ৰাজ্যত মিয়াৰ ৰাজনীতি হিমন্ত বিশ্ব আৰু আজমল পীযুষ হাজৰিকাৰ মুখত মিয়া অসমীয়াৰ প্ৰসংগ আজমলৰ মতে অসম প্লাছ মিয়া সমান সমান অসমীয়া মিয়া নহ'লে অসম নাথাকে আজমলৰ মন্তব্যক উভুতি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমীয়াতকৈ বেছিকৈ কাম কৰে মিয়াই আৰু মিয়া মুক্ত অসমৰ কথা হিমন্ত বিশ্ব শৰ্মাৰ মুখত আজমুলে লোৱা কথাকাৰ অপমান হিচাপে লওক অসমীয়াই বজাৰত মিয়া বেপাৰীয়ে বেছি দাম লৈ আছে বুলি মন্তব্য কৰিছে আৰু অসমৰ বাবে অসমৰ মানুহে ছুপাৰ থাৰ্টি খুলিব লাগিব বুলি এয়াও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু আজমুলতে হৰ্গৰ পৰা প্ৰফেচাৰ লৈ অনা নাই বুলিও মন্তব্য কৰিছে প্ৰত্যেক সমষ্টিটো বিধায়কে একোখনকৈ খুলিব লাগে ছুপাৰ থাৰ্টি মুখ্যমন্ত্ৰীৰ সুৰতে সুৰ মিলালে মন্ত্ৰী পীযুষ হাজৰিকাই অসমীয়া মানুহে যোগ্য যিখিনি দুৰ্বলতা আছে ঠিক কৰিব লাগে বুলি মন্তব্য কৰিছে গগৈৰ ৰাজনীতি নহয় এইবাৰ ৰাজ্যত মিয়াৰ ৰাজনীতি হিমন্ত বিশ্ব শৰ্মা আৰু আজমল পীযুষ হাজৰিকাৰ মুখত মিয়া অসমীয়াৰ প্ৰসংগ এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছো আন এটা ডাঙৰ খবৰ মুখ্যমন্ত্ৰীয়ে যিমানে অত্যাচাৰ কৰিব সিমানেই আগবাঢ়ি যাব মুছলমান লোকৰ সন্তান এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আন এটা বিগ ব্ৰেংকিঅনৰ ট্ৰাক ড্ৰাইভাৰ বনৰ পৰিৱৰ্তে সন্তানক ডাক্তৰ ইঞ্জিনিয়াৰ কৰি উত্তৰ দিয়ক মুখ্যমন্ত্ৰী আৰু মুছলমান লোকসকলে আহ্বান আমচুৰ নেতাৰে জাউল কৰিমৰ যে পেটত গামোচা বান্ধি হ'লেও মানুহ কৰক সন্তানক আৰু যিয়ে তুচ্ছ তাৎস্য কৰিব সেইসকলক কলমেৰে উত্তৰ দিয়ক বুলি মন্তব্য কৰিছে আৰু এই সংকল্প চহৰ অঞ্চলৰ লোকেই লওক তুচ্ছ তাৎচল্য যিমানেই কৰিব সিমানেই ওচৰলৈ উঠিব মিয়াই সকল গালিক আশীৰ্বাদ হিচাপে লওক প্ৰতিজন চহৰৰ লোকে মাদ্ৰাছাৰ নামত উচ্ছেদৰ নামত আমাক অত্যাচাৰ কৰি আহিছে মুখ্যমন্ত্ৰীয়ে যিমানেই অত্যাচাৰ কৰিব সিমানেই আগবাঢ়ি যাব মুছলমান লোকৰ সন্তান মিয়াই নাথাকিলে একো কামেই নহয় বুলি মন্তব্য কৰিছে আৰু মিয়াৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এখন ডাঙৰ মন্তব্য লাজ পাব লাগে অসমীয়াই শাক পাচলি বিক্ৰী কৰাৰ পৰা ৰিক্সা চলাবলৈ সকলো কাম কৰে মিয়াই বাছ নচলে ওলা উৱেৰ নচলে কাৰণ বাছ চলাও উৱেৰ চলোৱা আশী শতাংশ লোক মুছলমান মিয়া নহ'লে অসম নচলে বুলি সঁচা কথাই কৈছে আজমোলে গুৱাহাটী ফ্লাইঅ'ভাৰৰ তলত কেইবাটাও অসমীয়া চবজি বেপাৰ কৰে আৰু আজি অসমীয়া বেপাৰীত থাকিলেহেঁতেন আৰু মিয়াই বেচিব নোৱাৰিলেহেঁতেন আজমলৰ কথা প্ৰতিজন অসমীয়াই প্ৰতিশোধ হিচাপে ল'ব লাগিবলৈ মন্তব্য কৰিছে অসমীয়া ওলাই আহক আৰু মই ফ্লাইঅ'ভাৰৰ তলত খালী কৰি দিম বুলি মন্তব্য কৰিছে মিয়াই নাথাকিলে একো কামেই নাই এই মুহূৰ্তত অসমবাসী ৰাইজক কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটোৰ তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাকত থকা বেল একাউণ্টটো প্ৰেছ কৰি ৰাখিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'